এসময়ৰ কথা। এখন দেশত এটা ল'ৰা আৰু এজনী ছোৱালী আছিল। চুটি ছোৱালীজনীৰ নাম আছিল চুটিবাই, ল'ৰাটোৰ নাম আছিল অকণমানি। দুয়োটাই সৰুকালতেই মাক দেউতাক হেৰুৱাৰ কাৰণে দুৱাৰৰ মুখত বহি ভিক্ষা খুজিছিল। তেওঁলোকক কোনেও ভাল নাপাইছিল। বহিলে মোৰ কপাল পাতল। ঐ তহঁতে যাবিনে যাবিনে তহঁতে তাত নগ'লে হ'লে মই চেণ্ডেল খুলি মাৰিম হ'লে। মই খং তহঁতি চিনি নাপাওঁ গোটাহঁত। দুয়োটা কথা শুনি ভয়ত পলাই যায়, কিন্তু ক'লৈ যায় মানুহে কোনো নাজানে। চুটিবা আৰু অকণমানি গৈ মানুহ এটা ওচৰ পালেগৈ। আজি আকৌ কোনে তহঁত দুটা কৰিলে তাৰ পিঠি ফলি চৰা উঘালি দিম বুলি ল'ৰাটোক আৰু ছোৱালীজনীক কৈ গুচি গ'লহি। ধম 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 ধম। এইটো খণ্ড এক আছিল। খণ্ড দুইটো এমাহ বা দুমাহৰ পাছত আহিব। ধন্যবাদ।